হয় আমাৰ ইয়াত এই বগৰী জেং বেটেনী অঞ্চলৰ নোৱাগাঁৱত আজি বহুত দিনৰ পৰা 2016 চনৰ পৰাই নাহৰফুটুকী বাঘৰ বিচৰণ ৰাইজে উপলব্ধি কৰিছিলে আৰু সেই অনুপাতে পিং উজাৰবদ্ধ এতিয়ালৈকে এঘাৰ এটা বাঘ কৰা হ'ল আৰু এতিয়াও কেইবাটাও বাঘে মুক্তভাৱে দিন দুপৰতে বিচৰণ কৰি ফুৰা ৰাইজৰ প্ৰত্যক্ষ হৈছে আৰু এই বাঘকেইটা অতি সোনকালে বন বিভাগে পিঞ্জাবদ্ধ কৰি পেলাই অঁতৰাই নিনিলে এই আমাৰ নোৱাগাঁও ৰাইজৰ যথেষ্ট পশুধন ক্ষতি কৰিছে। গৰু ছাগলী গাহৰি ঘোঁৰা পোৱালি ইত্যাদি কৰি পেলাই যিখিনি ক্ষতি কৰিছে এইখিনি জনসাধাৰণৰ বহুত ডাঙৰ ক্ষতি হৈছে। এইখিনি মই বন বিভাগক অনুৰোধ জনাওঁ যে আৰু এটা পিঞ্জৰাই নহয় আৰু অন্ততঃ পাঁচটামান পিঞ্জৰা ইয়াত দিব লাগে, যিহেতুকে বাঘে 15 দিনৰ মূৰে মূৰে চুং সলাই ফুৰে। সেইকাৰণে আৰু পাঁচোটামান পিঞ্জৰা ইয়াত দি পেলাই অতি সোনকালে এই বাঘকেইটা পিঞ্জাবদ্ধ কৰি পেলাই নিবৰ কাৰণে বন বিভাগক আমি হয় আমাৰ ইয়াত এই বগৰী জেং বেটেনী অঞ্চলৰ নোৱাগাঁৱত আজি বহুত দিনৰ পৰা 2016 চনৰ পৰাই নাহৰফুটুকী বাঘৰ বিচৰণ ৰাইজে উপলব্ধি কৰিছিলে আৰু সেই অনুপাতে পিং উজাৰবদ্ধ এতিয়ালৈকে এঘাৰ এটা বাঘ কৰা হ'ল আৰু এতিয়াও কেইবাটাও বাঘে মুক্তভাৱে দিন দুপৰতে বিচৰণ কৰি ফুৰা ৰাইজৰ প্ৰত্যক্ষ হৈছে আৰু এই বাঘকেইটা অতি সোনকালে বন বিভাগে পিঞ্জাবদ্ধ কৰি পেলাই অঁতৰাই নিনিলে এই আমাৰ নোৱাগাঁও ৰাইজৰ যথেষ্ট পশুধন ক্ষতি কৰিছে। গৰু ছাগলী গাহৰি ঘোঁৰা পোৱালি ইত্যাদি কৰি পেলাই যিখিনি ক্ষতি কৰিছে এইখিনি জনসাধাৰণৰ বহুত ডাঙৰ ক্ষতি হৈছে। এইখিনি মই বন বিভাগক অনুৰোধ জনাওঁ যে আৰু এটা পিঞ্জৰাই নহয় আৰু অন্ততঃ পাঁচটামান পিঞ্জৰা ইয়াত দিব লাগে, যিহেতুকে বাঘে 15 দিনৰ মূৰে মূৰে চুং সলাই ফুৰে। সেইকাৰণে আৰু পাঁচোটামান পিঞ্জৰা ইয়াত দি পেলাই অতি সোনকালে এই বাঘকেইটা পিঞ্জাবদ্ধ কৰি পেলাই নিবৰ কাৰণে বন বিভাগক আমি